এতিয়া হৈছে চিনেমাখন শ্বাহৰুখ খানৰ কাৰণে, শ্বাহৰুখ খানৰ চিনেমা চাই মজাই লাগিছে, পইচা বচুল আৰু ফেমিলিৰ লগত চোৱা আৰু পইচা বচুল একদম গুলি তামাম তো একদম মানে যিসকলে কৰিছ মানে একদম উল্টা পাল্টা কৰিছ মানে ভাল কাম কৰা নাই এইটো মানে যিখিনি কৰিছে সিহঁতে মানে সেইখিনি চিনেমাত কোনো হেৰি নাই এইটো এইটো কৰাৰ কাৰণে কোনো যুক্তি নাই অযুক্তিত কৰিছে সিহঁতে ফেমিলিৰ লগত থ'ব পাৰিব ন এখন ফেমিলিৰ লগত আমি শ্বাহৰুখ মানে কি তাৰ ওপৰত আৰু হিৰোই নাই বহুত ভাল জীৱন মানে বাইকৰ বুলি কৈছে বাইকৰ কৰিব বাইকত নহয় হিট চুপাৰ হিট একদম ধুনীয়া ভাইজান সলমান ভাইজান একদম মানে কি কম আৰু বহুত ভাল লাগিল কোনোবা দেখাইছো এটা টি শ্বাৰ্ট যুৱক জনৰ পাঠা নেচাৰ কে জিন্দা হে টি শ্বাৰ্ট তেখেতে নিজে কোনে এইটো নিজে অংকন কৰি লৈছে কেৰেলাৰ পৰা প্ৰিণ্ট কৰি আনিছো কেৰেলাৰ পৰা আনিছো কেৰেলাৰ পৰা তোমালোকৰ ঘৰ ক'ত গোৱালগুৰি এজন যুৱক দেখাইছো তেখেতে নিজৰ টি শ্বাৰ্টত নিজে অংকন কৰি লৈছে পাঠা নেচাৰ কে জিন্দা হে হৈছে চিনেমাখন শ্বাহৰুখ খানৰ কাৰণে শ্বাহৰুখ খানৰ চিনেমা চাই মজাই লাগিছে পইচা বচুল আৰু ফেমিলিৰ লগত চোৱা আৰু পইচা বচুল একদম ভালে লাগিব কি ক'বা কেনেকুৱা গুলি তামাম তো একদম মানে যিসকলে কৰিছে মানে একদম উল্টা পাল্টা কৰিছে মানে ভাল কাম কৰা নাই এইটো মানে যিখিনি কৰিছে সিহঁতে মানে সেইখিনি চিনেমাত কোনো হেৰি নাই এইটো এইটো কৰাৰ কাৰণে কোনো যুক্তি নাই অযুক্তিত কৰিছে সিহঁতে ফেমিলিৰ লগত থ'ব পাৰিব ন এখন ফেমিলিৰ লগত আমি বহুত ভাল জীৱন মানে বাইকৰ বুলি কৈছে বাইকত কৰিব বাইকত নহয় হিট চুপাৰ হিট শ্বাহৰুখ খানক লৈ কি ক'ব একদম মস্ত এক্টিং কৰিছে আৰু মস্ত চাব কথা নাই আৰু একদম মস্ত